প্ৰিয় ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ হিষ্ট্ৰী অফ ইণ্ডিয়া আৰ্লিয়েষ্ট টাইমছ টু টুৱেলভ হাণ্ড্ৰেড ছিক্স চেঞ্চুৰী ইয়াৰ মেজৰ আৰু মাইনৰৰ পেপাৰখনৰ প্ৰথমটো টপিক ইউনিট ওৱানৰ প্ৰথমটো টপিক চ'ৰ্চেছ ফৰ ৰিকনষ্ট্ৰাক্টিং এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি আৰ্কিঅ'লজিকেল এণ্ড লিটাৰৰী চ'ৰ্চেছ এই টপিকটোৰ কিছু অংশ ব্যাখ্যা কৰিম আশা কৰোঁ তোমালোকে মন দি শুনিবা এতিয়া আমি এই বিষয়টো জানিবৰ কাৰণে কেনেবোৰ কিতাপ পঢ়িব লাগিব মই সদ্যহতেই কেইখনমান কিতাপৰ কথা তোমালোকক ক'ব খুজিছোঁ প্ৰথমতেই হিষ্ট্ৰী অফ এনচিয়েণ্ট এণ্ড আৰ্লি মিডিভেল ইণ্ডিয়া উপিন্দৰ সিং এইখন এখন গুৰুত্বপূৰ্ণ কিতাপ দ্বিতীয়তে এক্সপ্লৰিং আৰ্লি ইণ্ডিয়া ৰণবীৰ চক্ৰৱৰ্তী এইখনো এখন গুৰুত্বপূৰ্ণ কিতাপ তাৰপিছত ৰমীলা থাপাৰৰ আৰ্লি ইণ্ডিয়া কিতাপখন গুৰুত্বপূৰ্ণ আৰু লগতে আৰ এছ শৰ্মাৰ ইণ্ডিয়াছ এনচিয়েণ্ট পাষ্ট ইয়াৰোপৰি আৰু বহুতো কিতাপ আছে সদ্যহতে মই একেখনৰ কথা কৈছোঁ আৰু যিসকল ছাত্ৰ ছাত্ৰী অসমীয়া মিডিয়ামৰ কাৰণে তেওঁলোকে বজাৰত কিতাপ অসমীয়া টেক্সটবুক কিছুমান কিনিবলৈ পাব এতিয়া যদি আমি চাওঁ প্ৰথম এটা প্ৰশ্ন যে হিষ্ট্ৰিকেল চ'ৰ্চ কি হিষ্ট্ৰিকেল চ'ৰ্চ আচলতে সেইবোৰ গ্ৰন্থ হ'ব পাৰে বিভিন্ন ধৰণৰ মেটেৰিয়েলছ ৰিমেইন হ'ব পাৰে য'ৰ পৰা আমি প্ৰাচীন বা আগৰ ঘটনাবিলাকৰ কথাবিলাকৰ সমাজৰ অৰ্থনীতিৰ ৰাজনীতিৰ বিষয়ে কেতবোৰ ইনফৰ্মেশ্যন বা তথ্য পাব পাৰোঁ আৰু বহু সময়ত বহু চ'ৰ্চে বহু উৎসই আমাক কেতবোৰ ইতিহাসৰ ধাৰণা এটাও দাঙি ধৰিব পাৰে এতিয়া যদি আমি প্ৰাচীন ভাৰতবৰ্ষৰ সাহিত্যিক সমলৰ কথা চাওঁ সাহিত্যিক সমলবিলাকৰ ভিতৰত তোমালোকে ইতিমধ্যে শুনিছা বেদ উপনিষদ বেদাংগ ৰামায়ণ মহাভাৰত ইত্যাদি এই সাহিত্যিক সময়বিলাকৰ ৰচনাৰ সময় বেলেগ বেলেগ বেদক আটাইতকৈ পুৰণি সাহিত্যিক সমল বুলি কোৱা হয় ইয়াত যিখন চাৰ্ট তুলি ধৰা হৈছে এই চাৰ্টখন উপেন্দাৰ সিঙৰ অধ্যক্ষৰ পৰা দিয়া হৈছে ইয়াত আমি এটা টাইম লাইন দিবলৈ যত্ন কৰিছোঁ ইয়াত দেখা পোৱা গৈছে যে বেদিক টেক্সখিনি একেবাৰে পুৰণি প্ৰায় দুই হাজাৰ খ্ৰীষ্টপূৰ্বৰ এটা প্ৰশ্নপোধক চিন আছে তাতে মানে সেইখিনি সময়ৰ আশে পাশে ৰচ ৰচনা কৰাৰ আৰম্ভ হৈছিল আৰু প্ৰায় ছশ পাঁচশ খ্ৰীষ্টপূৰ্বমানত এই বৈদিক সাহিত্য বিলাকৰ ৰচনাৰ সমাপ্তি ঘটিছিল ঠিক তেনেকৈ বেদাংগ সেইখিনি আৰম্ভ হৈছে প্ৰায় ছশ খ্ৰীষ্টাব খ্ৰীষ্টপূৰ্বৰ পৰা প্ৰায় দুশ খ্ৰীষ্টপূৰ্বলৈ ৰামায়ণ মহাভাৰতৰ টাইমলাইনটো প্ৰায় মহাভাৰতৰ ক্ষেত্ৰত টাইমলাইনটো চাৰিশ খ্ৰীষ্টপূৰ্বৰ পৰা চাৰিশ খ্ৰীষ্টাব্দলৈ দিয়া আছে ৰামায়ণৰ টাইমলাইনটো পাঁচশ খ্ৰীষ্টপূৰ্বৰ পৰা পাঁচশ খ্ৰীষ্টাব্দলৈ মানে এই সময়ছোৱাত ৰামায়ণ মহাভাৰতৰ কথাবিলাক ৰচিত হৈছিল তাৰপিছত পুৰাণবিলাকৰ কথা আছে ধৰ্মশাস্ত্ৰ বুলি আছে কেতবোৰ স্মৃতি বুলি আছে দেন বৌদ্ধ সাহিত্যৰ ক্ষেত্ৰত যদি চাওঁ আমি ত্ৰিপিতক জৈন সাহিত্যৰ ক্ষেত্ৰত সংগম সাহিত্য ইত্যাদি ইত্যাদি এতিয়া আমি প্ৰথমতে আজি মূলতঃ বেদ আৰু বেদাংগৰ কথাহে আচ আলোচনা কৰিম এই বৈদিক টেক্স বুলি কওঁতে আমি বৈদিক সাহিত্যৰ আজি বুজিছো সাধাৰণতে আমি এটা কথা জানো যে বেদ হ'ল চাৰিখন ঋক বেদ চেদ দ এণ্ড অথাৰ্ব বেদ ঋগবেদ সমবেদেদ আৰু অথৰ্ৱ বেদ কিন্তু এইখিনিতে এটা কথা মন দিব লাগিব আমি যেতিয়া বেদ বুলি কওঁ বেদ চাৰিখন বুলি কওঁ আচলতে ঋগবেদ বুলি কোৱাৰ লগে লগে তাৰ লগত আৰু তিনি ধৰণৰ সাহিত্যিক বা সাহিত্যৰাজিও আমি যোগ কৰি দিব লগা হয় সেইকাৰণে প্ৰতিখন বেদৰে চাৰিটা পাৰ্ট থকা বুলি ধৰা হয় বা কোৱা হয় ইয়াৰে সেই চাৰিটা পাৰ্ট হ'ল সংহিতা ব্ৰাহ্মণ আৰণ্যক আৰু উপনিষদিতা ব্ৰাহ্মণ আৰণ্যক এণ্ডদ এই সংহিতাবিলাক আমি আচলতে বেদ বুলি ক'লে এই সংহিতা কেইখনকে সাধাৰণতে ৰেফাৰ কৰি থকা হয় এই সংহিতা মূলতঃ চাৰিখন ঋগবেদ সংহিতা প্ৰথমতে আৰু ঋগবেদ সংহিতাই হ'ল আটাইতকৈ পুৰণি আমি যেনেকে কওঁ যে ঋগবেদ আটাইতকৈ পুৰণি আচলতে ঋগবেদ সংহিতাখন আটাইতকৈ পুৰণি আৰু ঋগবেদ সংহিতাৰ যিটো কালেকশ্যন মাত তাত থকা কথাখিনি প্ৰায় এক হাজাৰ তাত চুক্ত আছে বা শ্লোক আছে আৰু সেইখিনি দহটা চেপ্তাৰ যাক মণ্ডল বুলি কোৱা হয় দহটা মণ্ডল বা চেপ্তাৰত ভাগ কৰা হৈছে তাৰে চেপ্তাৰ নাম্বাৰ টুৰ পৰা চেপ্তাৰ নাম্বাৰ চেভেনলৈ মানে অৰ্থাৎ মণ্ডল দ্বিতীয়ৰ পৰা মণ্ডল সপ্তমলৈ সেইখিনি কোৱা হয় আটাইতকৈ পুৰণি মানে সকলোতকৈ আগতে লিখা আৰু ইয়াত যিখিনি কথা আছে সেইখিনি মূলতঃ কেতবোৰ ঋষিৰ পৰিয়ালৰ কথা আছে উদাহৰণস্বৰূপে গীতস্মাদা বিশ্বমিত্ৰ বামদেৱ অত্ৰী ভাৰদ্বাজ বশিষ্ঠ এইসকলৰ বহুতৰে নাম নাম আমি হয়তো শুনিছো এই ঋষিমুনিসকলৰ বংশৰ কথা পৰিয়ালৰ কথা এই চেপ্তাৰকেইটাত আছে ঠিক তেনেকৈ প্ৰথমটো আৰু শেষৰটো অৰ্থাৎ দশমটো চেপ্তাৰ পিছত যোগ কৰা হৈছে মানে ঋগখন যদি আমি তাৰ সময়টো চাওঁ আটাইতকৈ পুৰণিখিনি হ'ল দ্বিতীয়ৰ পৰা সপ্তমলৈ আৰু আটাইতকৈ নতুন খিনি হ'ল প্ৰথমৰ আৰু শেষৰটো চেপ্তাৰ মানে প্ৰথম চেপ্তাৰটো পিছত যোগ দিয়া হৈছে আৰু শেষৰটো চেপ্তাৰ অৱশ্যে চেপ্তাৰ নাম্বাৰ এইট এই প্ৰশ্নটো হয়তো আহিব পাৰে মনত চেপ্তাৰ নম্বৰ এই ইয়াৰ সময়ৰেখা অলপ ক'বলৈ অসুবিধা আৰু এতিয়াও তাক প্ৰপাৰলি তাৰ ডেটটো নিৰ্ধাৰণ কৰা হোৱা নাই কালেকশ্যন এটা কৰি দিওঁ সেইটো হ'ল যে ইয়াত এইটটো আচলতে বাকীকেইটাত ৰোমান সংখ্যা আছে ত' এইটো মই ৰোমান সংখ্যা কৰি দিছোঁ ইয়াতে এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আছে সেইটো হ'ল ইন মণ্ডল থ্ৰী তৃতীয় যিটো চেপ্তাৰ আছে তাতে আচলতে গায়ত্ৰী মন্ত্ৰটো আছে আমি গায়ত্ৰী মন্ত্ৰ সকলোৱে আৰু এই গায়ত্ৰী মন্ত্ৰ কম্পজ কৰিছিল বিশ্ব তাৰপিছত চামবেদ সংহিতা এই চাম সামবেদ সংহিতা এই সামবেদ সংহিতাৰ তাত যিটো লিখা আছে লিখা কথা প্ৰায় এক হাজাৰ আঠশ দহটা ভাৰ্চেছ আছে আমি পংক্তি বুলি ক'ব পাৰোঁ আৰু ইয়াৰে বেছিভাগ কিন্তু ঋগবেদৰ পৰা অনা আৰু এই হামবেদখনৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল ইয়াৰ যিবিলাক পংক্তি সেইবিলাক মিউজিকেল নটেশ্যন অনুসৰি মানে লিখা হৈছে বা তাক দিয়া হৈছে আৰু সেইকাৰণে কোৱা হয় যে এইখন ভাৰতীয় মিউজিকৰ সংগীতৰ আটাইতকৈ পুৰণি এখন ৰেফাৰেঞ্চ গ্ৰন্থ বা পুৰণি কিতাপ তাৰপিছত য়জুৰ্বেদ বা যজুৰ্বেদ যজুৰ্বেদত মূলতঃ কেতবোৰ নিয়ম নীতি ডিটেইলছ অফ দ্য পাৰ্ফৰ্মেঞ্চ অফ ৰিচুৱেলছ কেতবোৰ নিয়ম নীতিৰ কথা আছে বিশেষকে ৰাজসুৱা আৰু ৱাজপেয় যজ্ঞৰ কথা আছে তোমালোকে পৰৱৰ্তী সময়ত এই যজ্ঞবিলাকৰ বিষয়ে অধ্যয়ন কৰিব পাৰিবা তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন হ'ল যে এই বেদখন দুটা ভাগত ভাগ কৰা আছে কৃষ্ণ য়জুৰ্ৱেদ আৰু শুক্ল য়জুৰ্দ কৃষ্ণেদ আৰু শুক্ল যজুৰ্দ তাৰ পিছত অথৰ্ৱেদ অথৰ্ৱেদ সংহিতা হ'ল আটাইতকৈ লেটেষ্ট মানে নতুন কম্পেয়াৰটিভলি বাকী তিনিখন বেদৰ তুলনাত নতুন আৰু কনটেইনছ হাইমছ চাম ফ্ৰম ঋগবেদ তাত যিবিলাক শ্লোক আছে পংক্তি আছে সেইবিলাক বেছিভাগে ঋগবেদৰ পৰা লোৱা ইয়াত কিন্তু অলপমান মন্ত্ৰ বা মেজিক আৰু মানুহৰ যিটো সাধাৰণ পপুলাৰ বিলিফ বিশ্বাস মানুহৰ মাজত যিটো পৰম্পৰাগত বিশ্বাস সেইবিলাকৰ কথা আছে এতিয়া আমি অলপ আগতে কৈ আহিছিলো যে বেদক চাৰিটা পাৰ্ট আছে এটা হ'ল সংহিতা আমি সংহিতা কেইখনৰ কথা কলো এতিয়া ব্ৰাহ্মণখিনি ত' ব্ৰাহ্মণ মানে ই মূলতঃ হ'ল প্ৰজ এক্সপ্লেনেশ্যন অফ দা সংহিতা সংহিতাৰ আচলতে গদ্যত ব্যা আমাৰ ৰেফাৰেঞ্চ গ্ৰন্থৰ দৰে আৰু ইয়াত মূলতঃ গিফ্ট ডিটেইলছ এণ্ড এক্সপ্লেনেশ্যন অফ ছেক্ৰিফিচিয়েল ৰিচুৱেলছ এণ্ড দে আউটকাম বিভিন্ন ধৰণৰ বলি বিধান আৰু তাৰ আউটকাম ফলাফলৰ বিষয়ে আছে ইম্পৰ্টেণ্ট ব্ৰাহ্মণবিলাকৰ ভিতৰত অথেৰিয়া কৌশিতাকী তান্দমাহা জামিনিয় তত্তীয় তত্তীৰিয়া ছতাপথ আৰু গোপথ মোৰ প্ৰনাচিয়েচনটো অলপ খেলি মেলি হ'ব পাৰে এইকেইখন মূলতঃ ব্ৰাহ্মণ গুৰুত্বপূৰ্ণ ব্ৰাহ্মণ আৰু এই ব্ৰাহ্মণ বিলাক এই সংহিতাৰ লগত লিংক হৈ আছে ব্ৰাহ্মণ দুখন হ'ল অয় আৰু কৌশিতাকী সম্বেদৰ লগত ঋক হৈ থকা হল তানডেমাহ আৰু জাইমিনিয়া তাৰপিছত যজুৰ বেদৰ লগত লিংক হৈ আছে ত্ৰিয়া আৰু ছটা পথ আৰু শেষত অথাৰ্ব বেদৰ লগত লিংক হৈ আছে গোপথা ব্ৰাহ্মণ ইয়াৰ পিছত বেদৰ আৰু এটা অংশ্যক বা ফৰেষ্ট বুক আৰণ্যক শব্দটো অৰণ্যৰ পৰাই অহা ফৰেষ্ট অৰণ্য গ্ৰন্থ বুলি কব পৰা যাব আৰু এই আৰণ্যসমূহ মূলতঃ হ'ল চেক্ৰিফিচিয়েল ৰিচুৱেলছ বিলাকৰ ব্যাখ্যা ইন চিম্বলিক এণ্ড ফিলচফিকেলি কেতবোৰ সাংকৃতিক আৰু দাৰ্শনিক দৃষ্টিভংগীৰে কেতবোৰ নীতি নীতি চেক্ৰিফিচিয়েল বলি বিধান বা যজ্ঞ যাক যজ্ঞ আদিৰ কথা ইয়াত আছে দুখন গুৰুত্বপূৰ্ণ আৰণ্যক হল ক্ৰমে ঐতীয় আৰু কৌশিতাকী আৰু এই দুখন ঋগেদৰ লগত জড়িত এটা কথা হয়তো তোমালোকে মন কৰিছা যে এই আৰণ্যক বা ব্ৰাহ্মণবিলাকৰ নাম কমন কমন মানে একে একে ধৰণৰ তাৰপিছত যদি আমি চাওঁ উপনিষদ দ্য উপনিষনিষ বিলাকত আছে মূলতঃ ফিলচফিকেল আইডিয়াজাইচ দ্য বডি ইন দ্য ইউনিভাৰ্ছ যাক যজ্ঞ এইবিলাকৰ বিষয়ে দাৰ্শনিক ব্য়া এটা মানৱ জীৱনৰ কথা বিশ্ব ব্ৰহ্মাণ্ডৰ কথা এইবিলাক লগতে আছে আত্মা আৰু ব্ৰাহ্মণ বুলি দুটা কনচেপ্ট আত্মা আৰু ব্ৰাহ্মণ এই বিষয়ে আমি পৰৱৰ্তী সময়ত ভালদৰে পঢ়িব পাম ঠিক তেনেকৈ উপনিষটো মানে বাকী ব্ৰাহ্মণবিলাকৰ দৰে উপনিষদো আছে কেইবাখনো গুৰুত্বপূৰ্ণ উপনিষদ বিলাকৰ এখন লিষ্ট মই দি দিছো প্ৰায় বাৰখন ঐটেৰিয়া কৌশিতাকী চন্দ্ৰজ্ঞ কেনা কথা শ্বেতা স্বেতৰ বৃহদাৰণ্যক ইচা মুণ্ডাক প্ৰশ্ন মান্দিক আৰু এইবিলাকো বিভিন্ন ধৰণে সংগীতাবিলাকৰ লগত জড়িত হৈ আছে ঐৰিয়া এন কৌশিতাকী ঋগবেদৰ লগত জড়িত চামবেদৰ লগত জড়িত হল চন্দজ্ঞ আৰু কেনা উপনিষদেদৰ লগত জড়িত হল্তৰীয়া কথা শ্বেত স্বতাৰত স্বতৰ বৃহদাৰণ্যক আৰু ঈশা উপনিষদ ঠিক তেনেকৈ অথৰ্ৱেদৰ লগত জড়িত হল মুণ্ডক প্ৰশ্ন আৰু মুণ্ডক উপনিষদ শেষত বেদাংগ বুলি এক ধৰণৰ সাহিত্য আছে বেদাংগ মানে বেদৰ অংগ আচলতে এইবোৰ হ'ল কেতবোৰ ছাপ্লিমেণ্টাৰী টেক্স বেদৰ বিষয়ে মানে বেদ কেনেকৈ পঢ়িব লাগে বেদৰ মন্ত্ৰবিলাক কেনেকৈ মাতিব লাগে কেনেকৈ ইউচ ইউজ কৰিব লাগে বা বেদৰ ব্যাখ্যা এই বেদাংগবিলাকত আছে কেতবোৰ গুৰুত্বপূৰ্ণ বেদাংগ যেনে চিক্সা ফনেটিক্স মানে প্ৰনাউনচিয়েচন শব্দৰ মানে বিশেষকৈ শব্দক লৈ পেলাই ভাষা শব্দ এইবিলাক কল্প কেতবোৰ নীতি নিয়ম ব্যাকৰণ গ্ৰামাৰ আমিতো গ্ৰামাৰৰ কথা জানো ঠিক মানে ভাষা এটা কেনেকুৱা হ'ব লাগিব সেই বিষয়ে নিৰু ইটাইমলজি বিভিন্ন ধৰণৰ শব্দবিলাকৰ অৰিজিন আবিধানিক অৰ্থ তাৰ মানে মানে এক ধৰণৰ ৰুটটো কেনেকুৱা ক'ৰ পৰা আহিল শব্দটো তাৰ মূলটো কি সেই বিষয়ে ছন্দছ মানে মেট্ৰিক্ছ কেতবোৰ ছন্দ আমাৰ অসমীয়াত ছন্দ বুলি যে কয় এই ছন্দোতিষা জ্যোতিষ মানে এষ্ট্ৰনমি এইবিলাক হ'ল কেতবোৰ বেদাংগ ছ' মূলত বেদ আৰু বেদাংগৰ কথাখিনি এইখিনি পৰৱৰ্তী সময়ত আমি বাকী সাহিত্যিক সমলৰ বিষয়ে নেক্সট ভিডিঅ'টোত আলোচনা কৰিম থেংক ইউ